जल्द ही इसको निकाल पाए। আৰু কেহতিয়া পৰিস্থিতি সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, আজি চাৰিদিন হল, চাৰিদিন ধৰি অগ্নিগৰ্ভ অশান্ত হৈ আছে। মেঘালয় সমান্তৰালকৈ জোৰাবাটতো উত্তেজনা অব্যাহত আছে, কাৰণ যান বাহনসমূহত এতিয়া বাধা প্ৰয়োগ কৰা হৈছে, বাধা প্ৰদান কৰা হৈছে, কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। পৰিস্থিতি বৰ্তমান কেনেকুৱা জোৰাবাটত? হয়, বলেন আছে আমাৰ সৈতে, আমি বলেনৰ সৈতে সংযুক্ত হম, বলেনৰ সৈতে আমি সংযুক্ত হম আৰু জোৰাবাটৰ দৃশ্য আমাক দেখুৱাব বলেনে। কটকটীয়া নিৰাপত্তা বেষ্টনী তাত গঢ়ি তোলা হৈছে, পৰিস্থিতি যাতে অধিক অৱনতি নঘটে সতৰ্কতামূলক সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে, অৰ্ধ সামৰিক বাহিনী মোতায়েন কৰা হৈছে, লগতে আৰক্ষীৰ সংখ্যা বৃদ্ধি কৰা হৈছে। জোৰাবাটত অসম পঞ্জীয়নভুক্ত কোনো যান বাহনে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই, কাৰণ চৰম নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে অসমত থকা, অসমৰ পৰা যোৱা লোকসকল, বিশেষকৈ পৰ্যটকসকলেও এই মুহূৰ্তত নিৰাপত্তাহীনতাত ভোগাৰ খবৰ আহিছে মেঘালয়ৰ পৰা, যাৰ পৰিপ্ৰেক্ষিতত মেঘালয়তো সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন। আৰু কালি যে শান্তি সমদল বাহিৰ কৰা হৈছিল, সেই শান্তি সমদল মমবাতিলৈ শান্তি সমদলৰ মাজতে হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি হ'ল। প্ৰতিবাদকাৰীয়ে আৰক্ষীক টাৰ্গেট কৰি ল'লে, দুটাকৈ ট্ৰেফিক পইণ্ট ভাঙি চুৰমাৰ কৰিলে, ইমানতে ক্ষান্ত নাথাকি আৰক্ষীলৈ নিক্ষেপ কৰিলে পেট্ৰল বোমা, আৰু তাৰপিছত আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ গুলীচালনা কৰিবলৈ বাধ্য হয়, কন্দুৱা গেছ নিক্ষেপ কৰে। সেয়া মেঘালয়ৰ পৰিস্থিতি আমি দেখুৱাইছোঁ, সমান্তৰালকৈ জোৰাবাটৰ দৃশ্য আমি দেখুৱাইছোঁ। অহৰ্নিশে এনেদৰে পহৰাৰত হৈ আছে অৰ্ধসামৰিক বাহিনী আৰক্ষীৰ লোক। প্ৰতিখন যান বাহনতে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে, সোধা পোছা কৰা হৈছে, ক'ত যাব, কলৈ যাব। বিশেষকৈ অসমৰ পঞ্জীয়নভুক্ত যান বাহনসমূহ এতিয়াও প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। বলেন আছে এই মুহূৰ্তত জোৰাবাটত, বলেন পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। জয়ন্ত, আমি অসমৰ মাটিত থকা কেইখনমান বাহন এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ, য'ত আচলতে দেখিব পোৱা গৈছে যে দুই কাষে যদি চোৱা হয়, এটা কাষে যদি চোৱা হয় যে য'ত গুৱাহাটীৰ পৰা নগাঁও অভিমুখী সেই জোৰাবাটৰ সেই মূল স্থানতে আচলতে বাহনসমূহ ৰখোৱা হয়, য'ত আচলতে শ্বিলং অভিমুখী হোৱা যিসমূহ যাত্ৰী থাকে সেইসমূহ যাত্ৰী এই স্থানতে আচলতে উঠা হয়। আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে মেঘালয়ৰ পৰা যিসকল যাত্ৰী আহে জোৰাবাটলৈকে যিসকলক কঢ়িয়াই লৈ যোৱাৰ কাৰণে এই প্ৰান্তত এইসমূহ বাহন ৰখা হৈছে অসমৰ ৰেজিষ্ট্ৰেশ্যন, অৰ্থাৎ এই স্থানৰ পৰা সেই বাহনৰ জৰিয়তে অসমৰ মাটিলৈ সেই যাত্ৰীসকলক লৈ যোৱা হয়। কিন্তু বাকী যদি চোৱা হয় অসম মেঘালয়ৰ সীমাত অসমৰ বাহন প্ৰৱেশত বাধা আজি চতুৰ্থ দিনৰ পৰ্যন্ত দেখিবলৈ পোৱা গ'ল, যে সম্পূৰ্ণৰূপে অলৰ অচৰ স্থিতিত থাকিবলৈ পোৱা গ'ল। যোৱাকালি নিশা আনকি দেখিবলৈ পোৱা গ'ল মেঘালয়তে আচলতে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল, য'ত আচলতে খাচী লোকসকলেই আক্ৰমণৰ কৰিলে সেই প্ৰশাসনৰ লোকসকলক, অৰ্থাৎ ক'ব পাৰি যে পৰিৱেশ পৰিস্থিতি এই মুহূৰ্তলৈকে উন্নত হোৱা দেখিবলৈ পোৱা হোৱা নাই। আৰু যাৰ হেতুকে অসমৰ যিসমূহ বাহন প্ৰৱেশৰ ক্ষেত্ৰত এই মুহূৰ্তত নীতি নিষেধাজ্ঞা এই মুহূৰ্তত আৰোপ কৰি ৰখা হৈছে, কোনো কাৰণতে এই মুহূৰ্তত বাছ, ট্ৰাক বা ট্ৰেভেলাৰ বাহনৰ বাহিৰে কোনো বাহন প্ৰৱেশত এই মুহূৰ্তত বাধা প্ৰদান কৰা থকা হৈছে অসমৰ ৰেজিষ্ট্ৰেশ্যন বাহনসমূহ। আৰু এইদৰে আৰক্ষীয়ে তন্নতন্নকৈ সেইসমূহ গৰাকীক আচলতে সুধিছে যে কোনো কাৰণত তেখেতসকলক যাতে বিচলিত নকৰি সম্পূৰ্ণৰূপে নিৰ্দিষ্ট স্থানলৈকে তেখেতসকলক যাবলৈ দিয়া অনুমতি দিয়া হৈছে, অৰ্থাৎ বৰ্ণিহাট বা বৰ্ণিহাটৰ পাৰ্শ্বৱৰ্তী অঞ্চললৈকে বাহনসমূহ যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, তাৰ আগৰলৈকে যোৱাৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। অৰ্থাৎ এই কথাই এটাই প্ৰভাৱ প্ৰমাণ কৰিছে যে পৰিৱেশ পৰিস্থিতি এই মুহূৰ্তলৈকে উন্নত হোৱা নাই। আৰু যিধৰণে আচলতে যাত্ৰীসকলক নিৰাপত্তা যি সুৰক্ষা প্ৰদান কৰি যাত্ৰীসকলক প্ৰেৰণ কৰিব লাগিছিল, যাত্ৰীসকলক কঢ়িয়াই লৈ আহিব লাগিছিলে, সেই ব্যৱস্থাও আনকি দেখিবলৈ পোৱা হোৱা নাই মেঘালয় চৰকাৰ বা অসম চৰকাৰৰ। আৰু যাৰ কাৰণে এই মুহূৰ্তত আবদ্ধ হৈ থকা শ শ লোকৰ মাজত এই মুহূৰ্তত বিভিন্ন ধৰণৰ প্ৰশ্নও জাগিছে যে সঁচাকৈ জনতাৰ জীৱন এই মুহূৰ্তত মেঘালয়ত কিমান সুৰক্ষিত, নিৰাপদ, সেই বিষয়টো পুনৰবাৰ প্ৰশ্ন উত্থাপন কৰা হৈছে। যদি এবাৰ আছুতীয়াকৈ ৰাজ্য চৰকাৰে, অসম চৰকাৰেই হওক বা মেঘালয় চৰকাৰেই হওক, গোটেই বিষয়টোৰ ক্ষেত্ৰত CBI তদন্তৰ কথা উল্লেখ কৰা হৈছে, সেই তদন্তৰ বিষয়টো গৃহমন্ত্ৰীৰ হাতত এই মুহূৰ্তত, কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হাতত সেই বিষয়টো আছে, গতিকে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে হয়তো সেই বিষয়টো তদাৰক কৰিব। কিন্তু একে সময়ত যদি চোৱা হয়, যিহেতুকে চাৰিটা দিন উকলি গ'ল, এই সময়ছোৱাত জীৱন সম্পত্তি বুলি ভাবুকি অহা যিসকল লোক, সেইসকল লোকে আচলতে কিদৰে জীৱন পাৰ কৰিব তাক লৈ বহুখিনি প্ৰশ্ন অৱতাৰণা হৈছে। সেইসকল লোকে আচলতে কিদৰে ভৰণ পোষণ দিব পৰিয়াল, তাকে লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে, কাৰণ দেখিবলৈ পোৱা গৈছে যোগাযোগ বিচ্ছিন্ন হোৱাৰ লগে লগে
শ যিসকল লোক সেইসকল লোকে কিন্তু এই মুহূৰ্তলৈকে তেখেতসকলে বন্দাপৰ দি এই স্থানত থাকিব লগা হৈছে, কিন্তু তেখেতসকলৰ বাহনসমূহ চলাচল কৰিবলৈ এই মুহূৰ্তত কোনো ধৰণৰ ব্যৱস্থা হোৱা নাই। আমি সেই প্ৰান্ততে দেখুৱাবলৈ লৈছোঁ এই মুহূৰ্তত, য'ত আচলতে অসমৰ পঞ্জীভূত যিসমূহ বাহন সেই বাহনসমূহ ইয়াত আছে ঠিকেই, কিন্তু সেইসমূহ যাত্ৰী যদি মেঘালয়ৰ পৰা কঢ়িয়াই অহা যাত্ৰীহে তেখেতসকলে লাভ কৰে অসমৰ মাটিত, তেতিয়াহে তেখেতসকলে বাহনত উঠাব পাৰে, বাহনৰ পৰা চলাচল কৰিব পাৰে, বাকী ক্ষেত্ৰত তেখেতসকলে নোৱাৰে। গতিকে তেনেকুৱা ধৰণৰ এটা কেৰুণ ব্যৱস্থা এই মূৰত দেখা দিছে। আনকি দেখিবলৈ পোৱা গ'ল, যোৱাকালি হুংকাৰ প্ৰদান কৰা হৈছিল, অসমৰ টুৰিষ্ট অপাৰেটৰসকলে হুংকাৰ প্ৰদান কৰিছিলে যে মেঘালয়ৰ যিসমূহ বাহন অসমত প্ৰৱেশ কৰিব সেইসমূহ বাহনে যদি মেঘালয়ৰ যাত্ৰীৰ বাহিৰে কোনো বাহিৰৰ যাত্ৰী যদি তেখেতসকলে কঢ়িয়াই আনে তেতিয়াহ'লেও আনকি তেখেতসকলক সেই বাহনত তেখেতসকলে উঠাবলৈ নালাগে বুলি তেখেতসকলে উল্লেখ কৰিছে। গতিকে এনেকুৱা ধৰণৰ কিছুমান সংঘাতে হয়তো পৰিৱেশ আৰু ভয়ংকৰ কৰিব নেকি, আৰু অধিক জটিল কৰি তুলিব নেকি এই মুহূৰ্তত এই সংঘাতে, এনেকুৱা ধৰণৰ এটা পৰিস্থিতিয়ে। বলেন, আপুনি ভাষ্য সংগ্ৰহ কৰক, চালকসকলক পুনৰ আহিম আপোনাৰ কাষলৈ। আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য আছে আমাৰ সৈতে সংযুক্ত হৈ। নীলয়, দেখিবলৈ পোৱা হৈছে পৰিস্থিতি ক্ৰমাৎ জটিল হৈছে, সমান্তৰালকৈ যদি চোৱা হয় মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাও এই মুহূৰ্তত যুযুধান স্থিতিত আছে। ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকো সাক্ষাৎ কৰিছে CBI, নতুবা NIAৰ দ্বাৰা তদন্তৰ দাবী উত্থাপন কৰিছে। আৰু ইফালে যদি চোৱা হয় অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নেও ইন্ধন কঢ়িওৱা যান বাহন বন্ধ কৰাৰ দাবী উত্থাপন কৰিছে। কি হ'বলৈ গৈ আছে দৰাচলতে পৰিস্থিতি, হামকতাৰ যেন নামেই লোৱা নাই এই মুহূৰ্তত। জয়ন্ত, আপুনি কেইবাটাও বিষয় ইয়াত উত্থাপন কৰিছে। প্ৰথম বিষয় হৈ গ'ল যে অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নৰ তেখেতসকলৰ যি দাবী যে আমাক যদি সুৰক্ষা প্ৰদান কৰা নহয় তেতিয়াহ'লে আমি পেট্ৰল বা ডিজেল কঢ়িওৱা গাড়ীবোৰ লৈ মেঘালয়লৈ নাযাওঁ। তাৰপিছত ৰিভয় DCA এটা বিবৃতি দিলে, তেখেতে ক'লে, তেখেতসকলে কৈছে যে তেনেকুৱা যিকোনো বাহন তেল ইন্ধন কঢ়িওৱা বাহনক আমি যোৰাবাটৰ পৰা এস্কৰ্ট দিম আৰু যি গন্তব্যস্থানলৈকে যাব, যিটো পেট্ৰল ডিপলৈকে যাব তালৈকে কিন্তু আমি এস্কৰ্ট দিম। তো হয়তো সেইটো এটা সমাধানৰ দিশে আগবাঢ়িছে, যদিও কিন্তু যি আশংকা যি মজদুৰ ইউনিয়নৰ লোকসকলে তেখেতসকলে জনাইছে সেইটো কিন্তু খুব ন্যায্য, যিহেতু তাত এতিয়া কিন্তু যিসকল নন খাচী লোক আছে বা যিসকল যিবোৰ বাহন অসমৰ ৰেজিষ্ট্ৰেশ্যন থকা বাহন যিসমূহ মেঘালয়লৈ যাব তাৰ নিৰাপত্তা এটা বৰ ডাঙৰ প্ৰশ্ন। মেঘালয়ত কালি আমি ৰাতি দেখিছোৱেই যে এটা কেণ্ডেল লাইট ভিজিল আছিলে, তাত সকলো লোক ওলাই আহিছিলে, কেইবাটাও সংগঠনৰ লোক ওলাই আহিছিলে, খাচী ষ্টুডেণ্টছৰ ইউনিয়নৰ যি সদস্যসকল তেখেতসকলো ওলাই আহিছিলে, তেখেতসকলে হাতত মমবাতি লৈ পেলাই খোজকাঢ়ি আগবাঢ়ি আছিলে চিভিলৰ পৰা, তাৰ সেই যেতিয়া প্ৰচেচন শেষ হ'ল তাৰপিছত লগে লগে পাথৰ দলিওৱা আৰম্ভ হ'ল, খুব বেছি পাথৰ বৰ্ষণৰ পিছত তাৰপিছত পেট্ৰল বম মৰা আৰম্ভ হ'ল চিভিল পইণ্টৰ পৰা, যিটো আৰম্ভ হৈছিলে সেইটো বাৰিক পইণ্টলৈকে আগবাঢ়ি আহিল, ধান খেতিলৈকে হ'ল, আৰু তাৰপিছত দুটাকে পুলিচ বুথ তাত জ্বলাই দিয়া হ'ল, গাড়ী বাহন ভঙা হ'ল। আৰু কোৱা হৈছে, যদিও এইটো এটা খুব একেবাৰে স্পষ্ট হোৱা নাই, কিন্তু কেইবাটাও নন খাচী লোকৰ তাত দোকান ভঙা হৈছে। তো এতিয়া তাত থকা যিসকল নন খাচী লোক আছে তেখেতসকলেও কিন্তু ঘৰৰ পৰা ওলাই অহা নাই। কালি যদি দুপৰীয়া আপুনি কথা চাই শ্বিলং চেণ্টাৰ পইণ্ট বা আপোনাৰ পুলিচ বজাৰ ইলাকাৰ যিসমূহ দোকান আছে সেইটো সকলোসমূহ দোকান তাৰ দোকানীসকলে ব্যৱসায়ীসকলে স্বেচ্ছাই দোকান দুপৰীয়া 12 বজাৰতে বন্ধ কৰি দিছে, যিহেতু তেখেতসকলৰ আশংকা আছিলে গধূলিলৈ কিবা এটা অপ্ৰীতিকৰ ঘটনা তাত ভাইলেঞ্চ হ'ব পাৰে। তো পৰিস্থিতি তেনেকুৱা। কিন্তু নীলয় কনৰাড চাংমাৰ কেইবাটাও মন্তব্য কিন্তু বিশেষ তাৎপৰ্য বহন কৰিছে, যি সময়ত এই সংঘাতক অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া হিচাপে প্ৰকাশ কৰিছে যে এয়া অসম আৰু মেঘালয়ৰ সংঘাত নহয়, এয়া সীমা সংঘাত নহয়, এয়া কাৰ্বি আংলঙৰ এখন গাঁও আৰু মেঘালয় সীমান্তৰ সংঘাত, এনেদৰে উল্লেখ কৰিছিল। কিন্তু কালিৰ দিনটোত কনৰাড চাংমাই যিখিনি মন্তব্য কৰিলে যে টুৰিজিমতকৈ মানুহৰ জীৱন, নিৰীহৰ জীৱন ডাঙৰ নহয়, এনেকুৱা কথা উল্লেখ কৰিছে যে টুৰিজিম ডাঙৰ নহয় সেইটো কথা উল্লেখ কৰিছে, লগতে এয়া সীমা বিবাদে উদগনি জগোৱা বুলি উল্লেখ কৰিছে যে সীমা বিবাদে সাৰ পানী যোগাইছে এনেকুৱা ধৰণৰ সংঘাতত। হয় জয়ন্ত, এটা কথা হ'ল যে প্ৰথম দিনাই যদি চাই যে প্ৰথম দিনা ঘটনাটো যিদিনাখন ঘটনা ঘটিছে সেইদিনাখন গধূলিয়েই কনৰাড চাংমাই এটা প্ৰেছ কনফাৰেন্স শ্বিলঙত কৰিছিলে, তাত কিন্তু এটা কথা স্পষ্ট কৰিছিলে যে এইটো এটা সীমা সম্বন্ধিত এটা ঘটনা আৰু এটা সীমা বিবাদ। আৰু সেই তাৰপিছত তেখেতে যেতিয়া সেই গাঁৱলৈ গৈছিলে তাতো তেখেতে কৈছিলে যে এইটো এটা সীমা বিবাদ, ইয়াত নিশ্চয় আমাৰ দাবী আছে আৰু ইয়াৰ সমাধান লাগিব, আৰু যি 5 জন লোক নিহত হৈছে সেই 5 জন লোকৰ উচিত বিচাৰ লাগিব। আৰু সেই তাত সেই প্ৰতিশ্ৰুতি দি অহাৰ পিছত দিল্লীলৈ গৈছিলে, যদিও 24 তাৰিখে দিল্লীলৈ যোৱাটো তেখেতৰ আগৰ পৰাই নিৰ্ধাৰিত কাৰ্যসূচী আছিলে, কিন্তু কালি তেখেতে এটা এই অমিত শ্বাহক গৃহমন্ত্ৰী অমিত শ্বাহৰ তালৈ যোৱাটো তেখেতৰ আগৰ পৰাই ফিক্স আছিলে, কিন্তু লগতে কাইলৈ তেখেতৰ কেবিনেটৰ বহু মন্ত্ৰী তালৈ গৈছে, তাত গৈ পেলাই তেখেতে দাবী কৰিছে। আৰু সেই দাবীৰ পিছত ওলাই আহি তেখেতে এইটো স্পষ্ট কৰি দিছে যে যদিও অসম চৰকাৰে বা অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ কৈছে যে এইটো কোনো সীমা বিবাদ নহয়, এইটো এটা এটা ঘটনা, এটা বিক্ষিপ্ত ঘটনা ৱেষ্ট কাৰ্বি আংলঙৰ সেই গাঁওখনত, য'ত
ট্ৰাক কঢ়িওৱা এটা গাড়ীক পুলিচে ৰখাইছিলে, তিনিজনক আটক কৰিছিলে, সেই তিনিজনক মুক্তি কৰিবলৈ মানুহসকলে ওলাই আহিছিলে। তাৰপিছত এটা অপ্ৰীতিকৰ ঘটনা হ'ল, য'ত অসম পুলিচৰ এজন অচিৰ পৰা অস্ত্ৰ কাঢ়ি নিয়াৰ চেষ্টা কৰা হৈছিলে, তাৰ পিছত গুলী চলোৱা হৈছে। গুলী চালনাটো কিন্তু যদিও আনপ্ৰভক বুলি তেখেতে কৈছে, যদিও কৈছে যে বেছিকৈ গুলী চালনা কৰিছে আৰু সেইবাবে বিহিত শাস্তি বা যি ব্যৱস্থা লৈছিলে সেই ব্যৱস্থা অসম চৰকাৰে লৈছে। এইটো অসম চৰকাৰৰ দাবী আছিল, এই অসম চৰকাৰৰ স্পষ্টীকৰণ আছিলে, যিটো কিন্তু কালি নিশ্চিত কৰিছে অসম মেঘালয়ৰ মুখ্যমন্ত্ৰী কন্ৰাড চাংমাই। কন্ৰাড চাংমাই কৈছে যে নহয়, এইটো এটা সীমা বৰ্ডাৰ ৰিলেটেড ইছ্যু। লগতে কালি আপুনি আৰু এটা কথা মন কৰিব যে মেঘালয় যদি উদ্যোগ বুলি ক'ব পাৰোঁ, তেতিয়াহ'লে উদ্যোগ দুটাই, এটা হ'ল আপোনাৰ লাইমষ্টোন বা চিমেণ্ট ফেক্টৰী যিসকল যিসমূহ তাত আছে, আনটো হ'ল টুৰিজিম। দেশ বিদেশ সকলো পৰ্যটক তালৈ আহে আৰু এইটো ডিচেম্বৰ আৰু জানুৱাৰী মাহটোৱে হৈ গ'ল পিক ছিজন, য'ত প্ৰতিটো হোটেলৰ অকুপেঞ্চি 100% আছে। তাত যিবোৰ টুৰিষ্ট ট্ৰেভেলাৰ্ছ আছে, যি টুৰ অপাৰেটৰ আছে, সকলোবোৰ বুকিং কিন্তু 100% আছে। আৰু এতিয়া এই তিনি সপ্তাহ জুৰি পেলাই তাত চেৰী ব্লছম ফেষ্টিভেল হ'ব লাগিছে, চেৰী ফুল খাবলৈ মানুহ আহে, তাত গান বাজনা হয়। আৰু কিন্তু হঠাতে যেতিয়া এইটো বন্ধ কৰি দিবলগীয়া হ'ল, তো টুৰিষ্ট যিমান বুকিং আছিলে সকলো বুকিং কেঞ্চেল কৰি দিয়া হৈছে। কালি মই তাত প্ৰেচিডেণ্টগৰাকীৰ লগত কথাও পাইছিলোঁ, পৰমবীৰ সিং, তেখেতে কৈছিলে যে এইটো এটা আমাৰ কাৰণে খুব এটা মাঘুমা গাত, যিহেতু আমাৰ টুৰিজিম 100% আছিলে, সেই টুৰিজিম নামি আহিছে, হোটেলৰ যি ৰেট 10,000 আছিলে আজিৰ দিনত সেইটো 1,000 নামি আহিছে। কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে, আৰু মুখ্যমন্ত্ৰীয়ে খুব একেবাৰে প্লেণ্ড ৱেত তেখেতে কৈছে যে টুৰিজিম ইমান ডাঙৰ কথা নহয়, 5 মানুহৰ জীৱন খুব ইম্পৰ্টেণ্ট। ইয়াৰ আগত যদি আপুনি চাই, তেতিয়াহ'লে 2023 ইলেকশ্যন আছে, ইলেকশ্যনৰ আগত তাৰ মুখ্যমন্ত্ৰী বা NPPৰ যিজন চিফ মিনিষ্টাৰ, তেখেতে কিন্তু এনেকুৱা এটা ৰিস্ক ল'ব নোৱাৰে যে তেখেতে এতিয়া মানুহৰ লগত, মানুহৰ চেণ্টিমেণ্টৰ লগত, মানুহৰ এই বিপদৰ লগত, মানুহৰ এই দুখৰ সময়ৰ লগত মানুহৰ সৈতে থিয় হ'বই লাগিব। কাৰণ আগন্তুক দিনত যেতিয়া মানুহে ভোট দিব, এই কথাবোৰ মানুহে মনত ৰাখিব, টুৰিজিমৰ কথা মানুহে মনত ৰাখিব। বিভিন্ন দিশ লক্ষ্য কৰি কন্ৰাড চাংমাই এনেকুৱা কিছু স্থিতি গ্ৰহণ কৰিছে এইখিনি মুহূৰ্তত। নিলয়, এই মুহূৰ্তত বিদায় জনাম, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। বলেন, আপোনাকো বিদায় জনাইছো। আৰু এনেদৰে পৰিস্থিতি ক্ৰমাৎ জটিল হৈ উঠা পৰিলক্ষিত হৈছে আৰু ব্যাপক লোকচানৰ সন্মুখীন হৈছে দেশ। ৰাজ্যখনৰ পৰ্যটন উদ্যোগ আৰু সমান্তৰালকৈ অসমৰ যান বাহনৰ চালকসকলো ব্যাপক লোকচানৰ সন্মুখীন হৈছে। খবৰৰ ধাৰা অব্যাহত ৰাখিম, সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি।